নমস্কার, এই বিশেষ সম্প্রচার মাজলে আপনাদের স্বাগত। মই প্রাঞ্জল। দিল্লির অন্ধকার গলিত অসমৰ কিশোরীর দুর্দশা, এয়া হৈছে দ্বিতীয় খণ্ড। দ্বিতীয় খণ্ড আমি কিয় আনিবলৈ বাধ্য হৈছো আপোনালোকক কব বিচাৰিম। দ্বিতীয় খণ্ড আমি এই কাৰণেই আনিছো যে প্ৰথম খণ্ডত আমি জনাইছিলোঁ পূজা আৰু মামনি নামৰ দুগৰাকী মহিলাই অসমৰ কিশোরী বা যুৱতীক বহিৰাজ্যলৈ চাকৰি দিয়াৰ নামত লৈ যায় আৰু তেওঁলোকক বেচ্ছাবৃত্তিত নিয়োজিত কৰে। পূজা আৰু মামনি দুটা নাম ইতিমধ্যে যিসকলে আমাৰ পূৰ্বৰ প্ৰতিবেদন চাইছে তেওঁলোকৰ সেই দুয়োটা নাম ভালদৰে হয়তো মনত আছে। আৰু ইয়াৰে মামনি দাস ওরফে মামনি বেগম অবশেষত আৰক্ষীৰ জালত পৰিছে। হয়, যিগৰাকী মামনিয়ে দীৰ্ঘদিন ধৰি কিশোৰী আৰু যুৱতীক অপহৰণ কৰি বহিৰাজ্যত বিক্ৰী কৰিছিল বা বহিৰাজ্যত বেচ্ছাবৃত্তিত নিয়োগ কৰিছিল, সেইগৰাকী মামনিক অবশেষত ৰঙিয়াৰ পৰা আৰক্ষীয়ে কৰায়ত্ব কৰিবলৈ সক্ষম হৈছে। এইটো হ'ল শেহতীয়া তথ্য, আপোনালোকক জনাই থলোঁ। কিন্তু সমগ্ৰ ঘটনাক্ৰম আমি বুজাই ক'ম কি ধৰণে এই পূজা আৰু মামনিৰ মাজৰ মামনি দাস ওরফে মামনি বেগম আৰক্ষীৰ জালত পৰিল। আকৌ অপহৰণ কৰিবলৈ আহিছিল আন এগৰাকী যুৱতীক বহিৰাজ্যলৈ নিবলৈ চেষ্টা কৰিছিল। এবাৰ অৱশ্যে দিব্যাংগ যুৱতী আছিল, বয়স 17 বছৰ, অৰ্থাৎ কৈশোৰ অৱস্থাৰ পৰা যৌৱন প্ৰাপ্ত হৈছিলহে। তেতিয়াই সেইগৰাকী যুৱতীক ঘৰৰ পৰাই অপহৰণ কৰিবলৈ আনি আহিছিল আৰু অপহৰণ কৰিছিলো, সফল হৈছিল অপহৰণ কাৰ্যত। ৰঙিয়াৰ পৰা অপহৰণ কৰিছিল আৰু মামনি দাস ওরফে মামনি বেগমৰ প্ৰকৃত ঘৰ হৈছে বৰপেটাত। ৰঙিয়াৰ উদিয়ানৰ পৰা কিশোৰীগৰাকীক, কিশোৰী নহয় বৰ্তমান যুৱতী হৈছে, যুৱতীগৰাকীক অপহৰণ কৰিবলৈ আহিছিল আৰু অপহৰণ কৰি লৈও গৈছিল। কিদৰে অপহৰণ কৰিলে সেই কৌশলটো এতিয়ালৈকে আমি জানিব পৰা নাই, আৰক্ষীৰ জেলাত সেইখিনি কথা সদৰি কৰিব। কিন্তু ৰঙিয়াৰ উদিয়ানৰ ঘৰৰ পৰা সেইগৰাকী 17 বছৰীয়া যুৱতীক অপহৰণ কৰি লৈ গ'ল। লগে লগে পৰিয়ালৰ মাজত হাহাকাৰ লাগিল, তেওঁলোকে ৰঙিয়া আৰক্ষীৰ কাষ চাপিল, ৰঙিয়া আৰক্ষীয়ে সকলো বিৱৰি ক'লে। লগে লগে ৰঙিয়া আৰক্ষীয়ে তদন্ত আগবঢ়ালে, পূৰ্বৰ প্ৰতিটো ফাইল খুচৰি চালে আৰু তাৰপাছত বিভিন্ন প্ৰান্তত গৈ অভিযান চলালে। আৰু কিবা প্ৰকাৰে মামনি দাস ওরফে মামনি বেগমে গম পালে যে তেওঁৰ পিছত আকৌ এবাৰ আৰক্ষী লাগিছে, কাৰণ এইগৰাকী মামনি পূৰ্বেও জেলত যোৱাৰ অভিজ্ঞতাৰে পুষ্ট। আৰু সেই কথা গম পাই মামনিয়ে লগে লগেই সেই যুৱতীগৰাকীক ৰঙিয়াৰ ৰাষ্ট্ৰীয় ঘাইপথৰ হাইৱে চকত এৰি থৈ গ'ল। হাইৱে চকতেই কান্দি কান্দি হাবাথুৰি খাই দিব্যাংগ যুৱতীগৰাকী তাতেই চকতেই এটা কোণত পৰি আছিল ৰাস্তাৰ। আৰু তাৰপাছত অৱশ্যে আৰক্ষীয়ে উদ্ধাৰ কৰিলে, স্থানীয় লোকে লগে লগে আৰক্ষীক খবৰ দিলে। কিন্তু মামনিয়ে গম পাই গৈছিল যে পূৰ্বতকৈ অধিক শক্তিশালী ৰূপত এবাৰ আৰক্ষী তেওঁৰ পিছত লাগি আছে, কাৰণ শেহতীয়াভাৱে আমি বাতৰিও সম্প্ৰচাৰ কৰিছোঁ দিল্লীত আৰু হাৰিয়ানাত অসমৰ কিশোৰীৰ অন্ধকাৰ গলিত কি হাহাকাৰ অৱস্থা হয়। অসমৰ কিশোৰী বা যুৱতীক দিল্লীৰ অন্ধকাৰ গলিত বিক্ৰী কৰা হয়, বেচ্ছাবৃত্তিত নিয়োগ কৰা হয়, সেই প্ৰতিবেদন ইতিমধ্যে আমাৰ ভাইৰেল হৈছে আৰু বহুলোকে সেই প্ৰতিবেদন চোৱাৰ পাছত আৰক্ষীক দাবী উত্থাপন কৰিছে। সেয়েহে এইবাৰ ৰঙিয়া আৰক্ষী অধিক সক্ৰিয়তাৰে লাগি পৰিল আৰু মামনি দাসৰ কবলৰ পৰা এইগৰাকী দুৰ্ভগীয়া দিব্যাংগ যুৱতীক উদ্ধাৰ কৰিবলৈ সক্ষম হ'ল। লগে লগে কিন্তু আৰক্ষী থমকি নৰ'ল, এইবাৰ ৰঙিয়াত উদ্ধাৰ কৰা সেই যুৱতীগৰাকীক ঘৰৰ পৰিয়ালৰ লোকক চমজাই দিয়া হ'ল। তাৰপাছত আৰক্ষীৰ এটা বৃহৎ দল ৰঙিয়াৰ বিভিন্ন স্থানত গৈ অভিযান চলালেগৈ। কিন্তু নাই, এইগৰাকী মামনি বেগম ইতিমধ্যে ৰঙিয়াৰ পৰাও পলায়ন কৰিছে, নিজৰ জিলা, গৃহ জিলা বৰপেটাত গৈ থিতাপি লৈছিল এটা বিশেষ স্থানত। কিন্তু আৰক্ষীয়ে সৰ্বশক্তি প্ৰয়োগ কৰি বৰপেটাৰ পৰা এইগৰাকী মামনি বেগমক অৱশেষত কৰায়ত্ব কৰিবলৈ সক্ষম হ'ল। বৰ্তমান আৰক্ষীৰ জিম্মাত আছে এইগৰাকী মামনি। কিন্তু মামনি বেগম এলাপেচা অপৰাধী নহয়। মামনি বেগমে ইয়াৰ পূৰ্বে বহুকেইটা অপৰাধ সংঘটিত কৰিছে, আমি ইতিমধ্যে বিৱৰণীবোৰ দিছোঁৱেই। শেহতীয়াভাৱে মাত্ৰ 4 মাহ পূৰ্বে জেলৰ পৰা মুক্তি হৈ আহিছিলহে আৰু জেলৰ পৰা মুকলি হৈ আহিয়েই ধাৰাবাহিক অপৰাধ সংঘটিত কৰি আছে। দিল্লী আৰু হাৰিয়ানাত অসমৰ কিশোৰী যুৱতীক লৈ যোৱা, তাত বেচাবৃত্তিত নিয়োগ কৰা, লগতে অসমৰ ভিতৰতেই বিভিন্ন যুৱতী বা কিশোৰীক এখন জিলাৰ পৰা আন এখন জিলালৈ নিয়াৰ প্ৰক্ৰিয়া, এই মামনি আৰু পূজা আৰক্ষীৰ মষ্ট ৱান্টেড আছিল। এতিয়া মামনিক কৰায়ত্ব কৰাৰ লগে লগে আনগৰাকী অপৰাধী পূজাও হয়তো জালত পৰিব। পূজাৰো মুখমণ্ডল চাবলৈ এতিয়া সকলো উদগ্ৰীৱ হৈ আছে, কোন সেইগৰাকী পূজা। ইতিমধ্যে মামনিক আৰক্ষীয়ে জেৰা চলাই আছে আৰু অধিক তথ্যৰ উদঘাটন কৰিবলৈ চেষ্টা কৰি আছে। মামনিৰ বহুকেইটা কলা অধ্যায় খোল খাবলৈ গৈ আছে। হয়তো মামনিৰ জেৰাৰ পাছত দিল্লী আৰু হাৰিয়ানাত এতিয়াও অন্ধকাৰ গলিত থকা, অন্ধকাৰ পুথৰিত থকা বহু কিশোৰী বা যুৱতীক উদ্ধাৰ কৰিবলৈ আৰক্ষী সক্ষম হ'ব। দিল্লী আৰক্ষীয়ে ইতিমধ্যে পূৰ্বৰ সেই গোচৰটোৰ তদন্ত চলাই আছে।
পূৰ্বৰ যি সকল কিশোৰী বা যুৱতী অভিযোগ দিছিল তেওঁলোকক অসমৰ পৰা লৈ যোৱা হৈছিল বুলি তেওঁলোকৰ গোচৰৰ ভিত্তিত আকৌ এতিয়া মামনিক কৰাত্ব কৰাৰ পাছত হয়তো মামনিক দিল্লী আৰক্ষীও জেৰা চলাব পাৰে আৰু তাৰ পাছত অধিক কিশোৰী বা যুৱতীৰ সন্ধান পোৱা যাব পাৰে আৰু পৰৱৰ্তী সময়ত আমি আশা কৰিম অসমৰ পৰা বহিৰাজ্যলৈ লৈ যোৱা যিসকলক হিউমেন ট্ৰেফিকিঙৰ সহায়ত লৈ যোৱা হৈছিল তেওঁলোকক হয়তো নিজৰ পৰিয়ালৰ লোকে পুনৰ উভতাই পাব সেইটো আশাৰ খবৰ হ'ব পাৰে মামনিক এফালে ৰঙীয়া আৰক্ষীয়ে কৰায়ত্ব কৰিলে লগতে আন কেইবাটাও খবৰ দিছোঁ এগৰাকী মামনিৰ কিন্তু দুমহীয়া এটি সন্তানো আছে এটি দুমহীয়া সন্তান থকা এগৰাকী মহিলা কেনেধৰণে এই অপকৰ্মত লিপ্ত হ'ব পাৰে ভাবিলে কিবা লাগি যায় গাৰ নোম সিঁয়ৰি যায় ইমান জঘন্য মানসিকতা এই মামনি বেগম নামৰ মহিলাগৰাকীৰ কিন্তু অপৰাধ সিমানতেই থমকি ৰোৱা নাই এফালে মামনি বেগম কৰায়ত্ব হ'ল আনফালে গুৱাহাটী মহানগৰীৰ মাছমজিয়াত অপহৰণৰ দৰে ঘটনা এতিয়া বৃদ্ধি পাব ধৰিছে আমিনগাঁৱৰ ৰেলৱে বজাৰৰ পৰা এজন 12 বছৰীয়া কিশোৰক অপহৰণ কৰা হৈছে এবাৰ অৱশ্যে কিশোৰী বা যুৱতী নহয় পোনপটীয়াকৈ এজন কিশোৰক টাৰ্গেট কৰা হ'ল সেই কিশোৰজনক অপহৰণ কৰি লৈ গৈছিল গুৱাহাটী ৰেলৱে ষ্টেচন অভিমুখে হয়তো ৰেলৰ জৰিয়তে সেই কিশোৰগৰাকীক বহিৰাজ্যলৈ প্ৰেৰণৰ এটা পৰিকল্পনা আছিল অপৰাধীৰ কিন্তু সেই কিশোৰজনে বুদ্ধিমত্তাৰ পৰিচয় দিলে সাহসৰ পৰিচয় দিলে কিবা প্ৰকাৰে উদ্ধাৰ হ'বলৈ সক্ষম হ'ল অপহৰণকাৰী কবলৰ পৰা আৰু তাৰ পাছত আৰক্ষীৰ কাষ চাপিল আৰক্ষীসকলে বিৱৰি ক'লে আৰক্ষীয়ে লগে লগে পৰিয়ালৰ লোকক চমজাই দিলে ভাগ্য ভাল আছিল তহলদাৰী আৰক্ষীক সেই কিশোৰজনে দেখা পালে আৰক্ষী থানা চিনি নাপায় কিন্তু তহলদাৰী আৰক্ষী ৰাস্তাৰ কাষত থকা অৱস্থাতেই সকলো কথা অৱগত কৰিছে এতিয়া আমি সেই ঘটনাটো এবাৰ বুজাই দিব বিচাৰিছোঁ আমিনগাঁৱৰ ৰেলৱে বজাৰৰ পৰা কিশোৰগৰাকী 12 বছৰীয়া কিশোৰগৰাকী ৰেলৱে বজাৰত কিবা হয়তো কামত গৈছিল সেইখিনি বিস্তাৰিত ৰূপত পৰৱৰ্তী সময়ত আমি উদঘাটন কৰিম সেই সময়তেই ক'লা কুৰ্তা আৰু বগা টুপি পৰিহিত ইয়াৰ কিশোৰগৰাকীয়ে দিয়ে বৰ্ণনা ক'লা কুৰ্তা আৰু বগা টুপি পৰিহিত এজন খুব সুঠাম মানুহে কিশোৰজনক টানি আনি এখন মাৰুতি ভেনত বহাইছিল আৰু তাৰ পাছত লৈ গৈ আছিল ক'লৈ লৈ গৈ আছিল গম পোৱা নাছিল কিন্তু পাছত আৰক্ষীয়ে সন্দেহ কৰিছে হয়তো গুৱাহাটী ৰেলৱে ষ্টেচনলৈ লৈ গৈছিল কাৰণ ৰিজাৰ্ভ বেংকৰ কাষতে সেই কিশোৰগৰাকী উদ্ধাৰ হ'ল আৰু লৈ যোৱাৰ সময়তেই কিশোৰজনে খুব চিঞৰ বাখৰ কৰিছিল কিন্তু গাড়ীৰ ভিতৰত কিশোৰজনৰ ওপৰত উপৰ্য পৰি প্ৰহাৰ কৰিছিল সেই অপহৰণকাৰীয়ে বাৰে বাৰে মাৰিছিল বাৰে বাৰে বেয়াকৈ কিশোৰজনৰ মুখ বন্ধ কৰিবলৈ চিঞৰ বাখৰ বন্ধ কৰিবলৈ মুখত হেঁচা দিয়া হৈছিল খোপা মাৰি ধৰা হৈছিল আৰু ৰিজাৰ্ভ বেংকৰ কাষত হঠাৎ গাড়ীখন ৰৈছিল হয়তো গাড়ীৰ কিবা যান্ত্ৰিক বিজুতি ঘটিছিল সেই মানুহজন নামিছিল গাড়ীৰ পৰা সেই নমাৰ ক্ষণটোতে কিশোৰজনে সুযোগ বুজি গাড়ীৰ আইনা গ্লাছ অলপ খোলা অৱস্থাত আছিল সেই ফাঁকেৰেই পলালে যিহেতু কিশোৰ বৰ বেছি ডাঙৰ শৰীৰ নহয় সুন্দৰভাৱে সেইফালেদি ওলাব পাৰি তাকো মাৰুতি ভেন আৰু সেই ফাঁকেৰে ওলাই তাৰ পৰা দৌৰিবলৈ ধৰিলে আৰু দৌৰি তহলদাৰী আৰক্ষীক সকলো কথা বিৱৰি ক'লে তহলদাৰী আৰক্ষীয়ে সেই মাৰুতি ভেনখন বা সেই ব্যক্তিজনৰ সন্ধান পোৱাৰ আগতেই তাৰ পৰা পলায়ন কৰিবলৈ সক্ষম হয় কি কাৰণত কেনেধৰণে গাড়ীখনৰ যান্ত্ৰিক বিজুতি ঠিক হৈ গ'ল সেয়াও এতিয়ালৈকে জানিব পৰা হোৱা নাই কিন্তু সমগ্ৰ ঘটনা এতিয়াও তদন্তৰ আওতাত আছে অৱশ্যে তহলদাৰী আৰক্ষীয়ে কিশোৰজনৰ পৰা সকলো তথ্য পাতি উদ্ধাৰ কৰি তেওঁৰ ঠিকনা উদ্ধাৰ কৰি পৰিয়ালৰ লোকক চমজাই দিলে এতিয়া পৰিয়ালৰ লোকে স্বস্তি নিশ্বাস এৰিছে আৰু কিশোৰগৰাকীৰ যি সাহস আৰু বুদ্ধিমত্তা তাক আমি উচ্চ প্ৰশংসা কৰিছোঁ আৰু চেলুট জনাইছোঁ এনেধৰণে কিশোৰসকল সাহস হ'ব লাগে সাহসী হ'ব লাগে আৰু বুদ্ধিমত্তাৰে সম্পন্ন হ'ব লাগে কিন্তু এই ক্ষেত্ৰত আৰক্ষীৰ বিশেষ ব্যস্তনীৰ কথাও আহি পৰে কাৰণ আমিনগাঁও ৰেলৱে বজাৰৰ দৰে এক ব্যস্ততাপূৰ্ণ অঞ্চলত কিদৰে এজন কিশোৰক অপহৰণ কৰিবলৈ অপহৰণকাৰীয়ে সাহস পালে আকৌ গাড়ীৰ ভিতৰত যেতিয়া চিঞৰ বাখৰ কৰি আছিল সেয়া সেই মুহূৰ্তত কোনো ট্ৰেফিক আৰক্ষী বা তহলদাৰী আৰক্ষীয়ে সেয়া শুনা পোৱা নাছিল নেকি বা স্থানীয় কোনো লোকে এই ঘটনাক্ৰম দেখা নাছিল নেকি কোনোৱে কিশোৰগৰাকীক উদ্ধাৰ কৰিবলৈ চেষ্টা কৰা নাছিল এইবোৰ প্ৰশ্ন কিন্তু সকলোৰে মনত জুমুৰি দি ধৰি আছে এতিয়াও মুঠতে এটা কথা স্পষ্ট অপহৰণৰ ঘটনা বৃদ্ধি পাইছে অপৰাধজনিত ঘটনা বৃদ্ধি পাইছে মহিলাও এতিয়া অপহৰণত লাগি পৰিছে বা নামি পৰিছে মহিলাসকলেও অপহৰণ কৰি কিশোৰী বা যুৱতীসকলক বহিৰাজ্যলৈ লৈ যায় এখন বৃহৎ বজাৰ মুকলি হৈছে মানৱ অংগ সৰবৰাহৰ বজাৰ বা মানৱ সৰবৰাহৰ বজাৰ ইয়াত কিশোৰী যুৱতী যুৱকো থাকিব পাৰে আৰু সেই বজাৰখন এটা দুষ্ট চক্ৰ চলাই আছে এটা বৃহৎ নেক্সাস এজন এজনকৈ যদিও কৰায়ত্ব হৈছে কিন্তু এতিয়াও মাষ্টাৰ মাইণ্ডবোৰ কৰায়ত্ব হ'বলৈ বাকী পৰৱৰ্তী সময়ত আমি আশা কৰিম এই মুখাৰ আঁৰৰ মুখবোৰো আৰক্ষীয়ে চিনাক্ত কৰিবলৈ সক্ষম হওক আৰু যিমান টকা থকা ব্যক্তি নহওক কিয় যিমানেই কোটিপতি লোক ইয়াৰ আৰু জড়িত নথকক কিয় তেওঁলোকেও কৰায়ত্ব হ'ব লাগিব সেইটোৱেই মূল দাবী আপোনালোকে কি কয় কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক ধন্যবাদ